ষ্টুডেণ্টছ একাডেমিক লাৰ্ণিং ইউটিউব চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি এটা টপিক আলোচনা কৰিম টপিকটোৰ নাম হৈছে ব্লাড ৰিলেশ্যন এতিয়া এই টপিকটো আমাৰ যিটো কম্পিটিটিভ এক্সামত যিটো ৰিজনিং পাৰ্ট থাকে সেই ৰিজনিং পাৰ্টৰ এটা টপিক হয় এইটো ব্লাড ৰিলেশ্যন যে ব্লাড ৰিলেশ্যনটো আমাৰ এটা আমি সকলোৱে জনা এটা বিষয়বস্তু যে আমি সম্পৰ্কবিলাক আমি কেনেকৈ আইডেণ্টিফাই কৰিব লাগে আমার পরিয়ালের মাজতেই হক বা আমার বৈবাহিক সূত্রে আমার উঠে আমি সেই সম্পর্কবাক আমি কেন আইডেন্টিফাই করিম বা পৰিয়ালৰ মাজতে আমি কেন আইডেন্টিফাই করম তারপর কিছু কুয়েশন আহে পরীক্ষা সেই কুয়েশনবিল আমি সলভ করব লাগে এই ব্লাড রিলেশন টপিকট করার আগতে আমি যদি অলপ সহজভাবে আমি বস্তুবলাক বুঝব চেষ্টা করতে হলে আমি অলপ নতুন ধরনের আমি কিছুমান ইয়াত চাইন কিছুমান মই লিখিছোঁ আপোনালোকে চাব এই চাইনবিলাক ধৰি লৈছোঁহে এই দৌৰি লোৱা ছাইনবিলাক চাওক প্ৰথম মেল প্লাছ ফিমেল মাইনাছ আৰু হাজবেণ্ড ৱাইফ ইকুৱেল চাইন ছন এণ্ড ডটাৰ এটা কাৰ চিন দিছোঁ যিটো ভাৰ্টিকেল লাইনত আছে আৰু ব্ৰাদাৰ্ছ এণ্ড ছিষ্টাৰ্ছত আছে কি আৰু এটা কাৰ্ড চিন দিছোঁ মই যিটো হৰিজণ্টেল লাইনত আছে গতিকে আপোনালোকে এই ছন ডটাৰ আৰু ব্ৰাদাৰ এণ্ড ছিষ্টাৰৰ যিটো কাৰ্ড চিন দিছোঁ আমি এই কাৰ্ড চিনটো এটা ভাৰ্টিকেল লাইনত আছে ড চন ডটাৰৰ ক্ষেত্ৰত আৰু ব্ৰাদাৰ্চ এণ্ড ছিষ্টাৰৰ ক্ষেত্ৰত হৰিজণ্টেল লাইনত আছে গতিকে আপোনালোকে এই ছাইনকেইটা আপোনালোকে লিখি ল'ব লিখি লৈ আপোনালোকে ইয়াৰ প্ৰব্লেমবিলাক ছ'লভ কৰিবলৈ চেষ্টা কৰিব তাৰ আগতে আমি এই চাইনবিলাক আমি কেনেকৈ এপ্লাই কৰিছোঁ ইয়াত কিছুমান পইণ্টছ মই দিছোঁ ইয়াত চাওক পাঁচটা পইণ্ট দিছোঁ সেই পাঁচটা পইণ্ট আমি অকল এই চাইনবিলাক আইডেণ্টিফাই কৰিম তাৰপিছত আমি এপ্লিকেশ্যনলৈ যাম যে আমাৰ কম্পিটিটিভ এক্সামত কুৱেশ্যনবিলাক কেনেকুৱা টাইপত থাকে আৰু পিছতহে আমি সেইখিনি চ'লভ কৰিম প্ৰথমে চাওক আমি এক নম্বৰ পইণ্টটো চাওঁ যে ইয়াত আছে ৰহিম ইজ দ্য ব্ৰাদাৰ অফ ৰুমি চাওক ইয়াত দুগৰাকী ব্যক্তিৰ নাম দিয়া আছে এজন হৈছে ৰহিম আৰু এগৰাকী হৈছে ৰুমি চ' আমি ৰহিম আৰু ৰুমি আমি পঢ়াৰ লগে লগে এওঁলোকৰ জেণ্ডাৰটো আমি গম পাই যাম যেনেকৈ ৰহিম ৰহিম ইজ এ ফেল আৰু কি আছে নেক্সট আছে ৰুমি চাওক ৰহিম আৰু ৰুমি আমি গম পালোঁ যে এওঁলোকৰ জেণ্ডাৰটো কি ৰহিম ইজ এ মেল আৰু ৰুমি ইজ এ ফিমেল গতিকে আমাৰ যিহেতু ইয়াত কৈছে ব্ৰাদাৰ আমাৰ মেইন ওলাবলগীয়া বিষয়টো হৈছে ব্ৰাদাৰ এতিয়া ব্ৰাদাৰৰ চিম্বলটো আমি কি পাইছিলোঁ ব্ৰাদাৰ্চ এণ্ড ছিষ্টাৰ চিম্বলটো যিটো কাৰ চিন আছে হৰিজণ্টেল টাইপত যিটো আছে সেইটো আমি ইয়াত লিখি দিম চাওক আশা কৰিছোঁ বুজি পাইছে আপোনালোকে যে ব্ৰাদাৰ আৰু ছিষ্টাৰৰ যিটো চিম্বুল আমি সেই চিম্বুলটো আমি এই চাইনটো আমি লৈ লৈছোঁ এক নম্বৰটো গ'ল দুই নম্বৰটো আছে এ এ ইজ দ্য ছিষ্টাৰ অফ বি চাওক এ কৈছে এ ইজ দ্য ছিষ্টাৰ অফ বি আমি এ আৰু বি লিখিছোঁ চাওক এ লিখিছোঁ আৰু বি লিখিছোঁ এতিয়া এ কি হয় এৰ যিটো জেণ্ডাৰ আমি গম পাই গ'লোঁ এ কি হয় ছিষ্টাৰ হয় গতিকে আমি মাইনাছটো দিলোঁ আৰু ছিষ্টাৰ হয় কাৰ বিৰ আৰু ব্ৰাদাৰ এণ্ড ছিষ্টাৰৰ যিটো ছাইন এই চাইনটো আমি লৈ লৈছোঁ হৰিজেণ্টেল চাইনটো আমি লৈ লৈছোঁ যে এ আৰু বি মানে এ কি হয় ছিষ্টাৰ হয় কাৰ বিৰ এতিয়া বি মেল নে ফিমেল সেইটো আমি নাজানো হয়নে নহয় গতিকে আমি এনেকৈ লিখি থ'ব পাৰোঁ কাৰণ আমি ক্লিয়াৰলি গম নাপালোঁ যে বি মেল আৰু ফিমেল গতিকে দুই নম্বৰটো হ'ল চাওক তিন নম্বরটু কেছে মুকেশ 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 ইজ দ্য হাজবেন্ড অফ রূপা মুকেশ ইজ দ্য হাজবেন্ড অফ রূপা হাজবেন্ড আমার কি হাজবেন্ড আমি চিনাক্তকরণ করিম হাজবেন্ডর যে সাইন আমি সেটা কৰিম করি মুকেশ ইজ এ মেল এই গম পালে আপনাদের নামটা চাই মুকেশ তারপাশ আছে রূপা রূপা ইজ এ ফিমেল এটা মুকেশ আর রূপার মাজের যে হব হাজবেন্ড হাজবেন্ড আর ওয়াইফ হাজবেন্ড ওয়াইফর চাইনটো কি আসলে ইকুয়াল সাইন ওকে গতি ইকুৱেল চাইনটো দিব পাৰে আশা করছ আপোনালোকে বুঝি পাইছে মো কথাখিনি আপোনালোকে লিখি লব আমি এপ্লিকেশনলে যাম নেক্সট আছে পি ইজ দ্য ফাদার অফ এম স্ক পি ইজ দ্য ফাদার অফ এম এটা ফাদার আর সন বা ডটারর যিটো আমি চাইন এইটো আমি কি দিছিলোঁ যিটো বাৰ্টিকেল লাইনত আছে হয়নে বাৰ্টিকেল লাইনত আছে চাওক কি আছে ইয়াতে পি প্ৰথম আমি কি লিখিলোঁ পি লিখিলোঁ পি লিখিলোঁ ফাদাৰ বুলি কৈছে যিহেতু মেইল হ'ব ন এম আমি এমৰ যিটো জেণ্ডাৰ এইটো আমি গম নাপালোঁ এতিয়ালৈকে যে এম ফাদাৰ হয় চৰি এম ডটাৰ হয় নে চন হয়নে ডটাৰ হয় গতিকে আমি যিহেতু গম নাপালোঁ গতিকে আমি এমক কি কি ৰাখিলোঁ মেলো হ'ব পাৰে বা ফিমেলো হ'ব পাৰে গতিকে এইটো গ'ল এইটো কিমান নম্বৰ আছিলে চাৰি নম্বৰটো গ'ল আমি তিনি নম্বৰটো কৰিলোঁ অলৰেডি ইয়াত আমাক ফাদাৰটো ওলাব দিছে আৰু ফাদাৰৰ ছাইনটো আমি লিখিছোঁ যিটো কাৰচিনটো বাৰ্টিকেলত আছে আমি এইটো লিখিলোঁ মানে চন ডটাৰ ক্ষেত্ৰত আমি এইটো ছাইন ইউজ কৰিম আৰু লাষ্ট আছে কল্পনা চাওক কল্পনা ইজ দ্য মাদাৰ অফ প্ৰিয়ংকা কল্পনা ইজ দা মাদাৰ অফ প্ৰিয়ংকা মই ইয়াতে লিখি দিছো মাদাৰ হয় ন কাৰ প্ৰিয় প্ৰিয়ংকাৰ গতিকে কল্পনা ফিমেল হয় আৰু প্ৰিয়ংকা কি হয় ফিমেল হয় কল্পনা কি হয় মাদাৰ হয় কাৰ প্ৰিয়ংকাৰ মাদাৰ হয় চাওক এতিয়া কল্পনা আৰু প্ৰিয়ংকাৰ যিটো ছাইন মই লিখিলোঁ এই চাইনটো কি হয় এইটো লিখিম আমি বাৰ্টিকেল আনৰ যিটো আছে কাৰচিনটো আমি লিখিলোঁ গতিকে এইখিনি হৈছে বেচিক কথা এই বেচিক কথাখিনি যদি আপোনালোকে নোট ডাউন কৰি লয় তেতিয়াহ'লে আপোনালোকে এই ব্লাড ৰিলেশ্যনৰ যিখিনি প্ৰব্লেমছ সেই প্ৰব্লেমছবিলাক আপোনালোকে ছ'লভ কৰিব পাৰিব এতিয়া আহক আমি এটা প্ৰব্লেম লৈ লওঁ ইয়াত কুৱেশ্যনটো আছে এ বি এন চি এ বি এন চি আৰ চিষ্টাৰ্ছ ডি ইজ দ্য ব্ৰাদাৰ অফ ই এণ্ড ই ইজ দ্য ডটাৰ অফ বি হাও এ ইজ ৰিলেটেড টু ডি ইয়াত কৈছে যে এ বি আৰু চি তিনিগৰাকী কি হয় চিষ্টাৰ্ছ হয় আৰু কৈছে ডি ইজ দ্য ব্ৰাদাৰ অফ ই ডি কৈছে ই ৰ ব্ৰাদাৰ হয় আকৌ কৈছে এণ্ড ই ইজ দ্য ডটাৰ অফ বি ই ডটার হয় বা ছি হয় এতিয়া আমার ওলাব দিছে হাউ ইজ এ রিলেটেড টু ডি এতিয়া এ ডির কি হয় আমার এই কুয়েশন গত এই কুয়েশনটা আমি যদি এটা এটা পার্ট হলে আমি বেশি সহজতে আমি বস্তুবিলাক বুঝি লম বুঝি পাম এ এ বি সি সিম্পল এ বি সি মানে লিখিলো এ আর সি কি হয় দে আর সিস্টার্স ওকে আর আমি সাইনটা কোনটো দিম ব্রাদার এন্ড সিস্টার্স যদি হরিজন্টাল লাইনত আছে আমি এই দিম তিনটা মাঝত আছে আমি তিনটা জেন্ডার আমি প্রথমে গম পাই গেলো তিনটা জেন্ডার আমি গম পাই গেলো এ বি সি ওকে আশা করিছো বুঝি পাইছে তারপর ডি ইজ দ্য ব্রাদার অফ ই ইয়ে ডি রত লগত ই একটা লিংক আছে নাই পিছত আমি আর একটা লিঙ্ক ই ইজ দ্য ডটার অফ বি লগত এটা লিংক পাই গুলো আমি কি বীর ডটার হয় ই ই কি হয় ডটার হয় ই বীর ইয়াতে ই ইজ দ্য ডটার অফ বি এতিয়া আমি ইলৈকে আমি লিখিছোঁ কিন্তু আমি ডিৰ লিংকটো এতিয়ালৈকে লিখা নাই এতিয়া কি কৈছে যে ডি ইজ দ্য ব্ৰাদাৰ অফ ই চাওক ডি ইজ দ্য ব্ৰাদাৰ অফ ই এতিয়া ইৰ ব্ৰাদাৰ হয় ডি চাওকচোন মই ডি লিখিছোঁ ইয়াতে ব্ৰাদাৰ আৰু ছিষ্টাৰৰ যিটো চাইন সেইটো কি হয় হৰিজেণ্টেল চাইন টু ব্ৰাদাৰ চাওক আমাৰ প্ৰব্লেমটো কি হ'ল প্ৰব্লেমটো চ'লভ হৈ গ'ল আমি গোটেইখিনি প্ৰব্লেম আমি চল্ভ কৰিলোঁ আমি এ বি চি জেণ্ডাৰটো আমি প্ৰথমে গম পাই গ'লোঁ যে আৰ চিষ্টাৰ্ছ তাৰপাছত কি গম পালোঁ যে ডি ইজ দ্য ব্ৰাদাৰ অফ ই সেইটো গম পালোঁ ব্ৰাদাৰ আৰু ছিষ্টাৰৰ ছাইনটো মই লিখিলোঁ যিটো হৰিজেণ্টেল লাইনত আছে তাৰপিছত আমাৰ এতিয়া কুৱেশ্যনটো ওলাব দিছে চাওক হাও ইজ এৰ ৰিলেটেড টু ডি এতিয়া ডিৰ লগত আমাৰ এৰ লিংকটো কি আছে চাওকচোন এতিয়া ডি আমি ডিৰ লগত আমাৰ এৰ লিংকটো ওলাব লাগে কি হব চি তিনটা কি হয় ব্রাদার তিনটা কি হয় সিস্টার হয় এতিয়া বির ডটার হয় ই আর ইর ব্রাদার হয় ডি এটা ইহর দুটা কি হয় ভাই ভনী হয় ব্রাদার এন্ড সিস্টার হয় এতিয়া এর মাদার কোন হয় বি হয়নি ইর মাদার যদি বি হয় হলে ডি আর ডি ই যেহেতু ব্রাদার এন্ড সিস্টার গতিকে তেওঁলোক দুগৰাকীৰ মাদাৰ কোন হ'ব বি হ'ব এতিয়া এতিয়া আমাক ওলাব লিংকটো ওলাব দিছে ডিৰ লগতে আৰ কি হ'ব গতিকে এতিয়া যদি মাকৰ ছিষ্টাৰ হয় তেতিয়াহ'লে কি হ'ব মাকৰ ছিষ্টাৰ হ'লে যদি ডিৰ মাকৰ চিষ্টাৰ হয় এ তেতিয়াহ'লে আমাৰ আনচাৰটো কি হ'ব চাওক অপশ্যনত কি আছে অপশ্যনত আছে চিষ্টাৰ চিষ্টাৰ নহয় হয়নে সিস্টার কার হব বিার এ হয় গতিকে ডির লগত নহয় নেক্সট আছে ফাদার টু নয় ফাদার টু নম্বৰত তিন নম্বর আছে কাজিন কাজিনও নহয় আর চার নম্বর আছে আন্ট গতি আমার যে অপশন ডি এই অপশন ডি কারেক্ট হব পোৱা পয়া এতিয়াও আপনাদের কমেন্ট সেকশনত জানাব আমি অন্য একটা ভিডিওত আমি দিবলৈ চেষ্টা করি আমি এতিয়া নেক্সট এপ্লিকেশ্যনটো লম ইয়াত প্ৰব্লেমটো আছে এ ইজ নেক্সট আছে সি ইজ বিছ মাদার আকৌ পিছত আছে ডি ইজ চিজ ইজ ই ইজ ডিজ মাদার দেন হাউ ইজ এ রিলেটেড টু ডি কোৱা হৈছে এ ইস বি বুঝি লোক আপনাদের প্রথম নেক্সট কুয়েশন সি ইজ বিার সি বীর মাদার হয় বা মাক হয় আর ডি ইজ সিজ ফাদার ডি সির ফাদার হয় আর ইজ ডিজ মাদার আক ই মাদার হয় গতি হাউ ইজ এটেড টু এক হব সিম্পল কুয়েশন গতিকে আমি একফালৰ পৰা কৰোঁ প্ৰথম এটা এটা পাৰ্ট লওঁ যে প্ৰথম পাৰ্টটো আমি কি ল'লোঁ এ আৰু বি কি হয় এ কি হয় বিৰ ছিষ্টাৰ হয় গতিকে মই এ লিখিলোঁ আৰু বি লিখিলোঁ আমি এৰ জেণ্ডাৰটোকে গম পালোঁ এ চিষ্টাৰ হয় ফিমেল হ'ব আৰু বিৰ যিটো জেণ্ডাৰ আমি এতিয়ালৈকে গম নাপালোঁ হয়নে এই বীৰ জেণ্ডাৰ আমি গম নাপালোঁ এতিয়ালৈকে তাৰপাছতে চাওক চি ইজ বীজ মাদাৰ চি কি হয় বীৰ মাদাৰ হয় চি চি চাওক মই যে এই ওপৰত তলত লিখিলোঁ ছাইনবিলাক লিখিলোঁ এই চাইনবিলাক কেনেকৈ লিখিলোঁ আমি এই চাইনবিলাক যে ধৰি লৈছিলোঁ সেই ধৰি লোৱা ছাইনবিলাকৰ ওপৰত বেষ্ট কৰি আমি বস্তুবিলাক ইয়াত বসাই আছোঁ গতিকে মই দুটা পাৰ্ট কৰিলোঁ এটা কি চি ইজ বিজ মাদাৰ চাওক আমি দুটা পাৰ্ট কৰিলোঁ এতিয়ালৈকে নেক্সট আছে ডি ইজ চিজ ফাদাৰ এতিয়া ডি কি হয় চিৰ ফাদাৰ হয় চাওক ডি ডি টো আমি গম পালোঁ ফাদাৰ চাওক ডিৰ আমি জেণ্ডাৰটো এতিয়ালৈকে গম পালোঁ তাৰপাছত কৈছে লাষ্ট ই ইজ ডিজ মাদাৰ আকৌ কৈছে ই কি হয় চাওক ই ডিৰ মাদাৰ হয় অ'কে চাওক মাদাৰ হয় মাদাৰ হয় ই কি হয় ডিৰ মাদাৰ হয় আকৌ চিৰ ফাদাৰ কোন হয় চিৰ ফাদাৰ কোন হয় ডি আকৌ বিৰ মাদাৰ হয় ডি চাওক আমি এই বস্তুবিলাক এনেকৈ উলিয়াব লাগিব এতিয়া আমাৰ কুৱেশ্যনটো কি দি চাওকচোন আমাৰ মেইন ডায়েগ্ৰামটো এইটোৱেই হ'ব যিটো ডায়েগ্ৰাম একৰ্ডিং টু কুৱেশ্যন কুৱেশ্যন মতে যেনেকৈ আমাক দিছে প্ৰথম এ আৰু বি চিষ্টাৰছ হয় এ বিৰ ছিষ্টাৰ হয় এতিয়া চাওক এ বিৰ ছিষ্টাৰ আমি লিখিলোঁ ছিষ্টাৰ ছাইনটো লিখিলোঁ আকৌ বি টু কি বি টু জেণ্ডাৰ আমি গম নাপালোঁ গতিকে আমি বি মেলো হ'ব পাৰে বা ফিমেলো হ'ব পাৰে আকৌ নেক্সট কৈছে যে চি ইজ বিজ মাদাৰ চি কি হয় বিৰ মাদাৰ হয় আকৌ কৈছে ডি ইজ চিজ ফাদাৰ ডি কি হয় চিৰ ফাদাৰ হয় আকৌ লাষ্ট কৈছে ই ইজ ডিচ মাদাৰ আকৌ ই কি হয় ডিৰ মাদাৰ হয় চাওক বিৰ মাদাৰ চি চিৰ ফাদাৰ মই ইয়াত ফাদাৰ বুলি লিখি থৈছোঁ অকণ বুজি পাবলৈ চিৰ ফাদাৰ কোন হয় ডি হয় আৰু ডিৰ মাদাৰ আকৌ কি হয় ই হয় এতিয়া আমাৰ কুৱেশ্যনটো ল'ব লাগে এ ৰিলেটেড টু ডি চাওক ডিৰ কি হ'ব এ আপোনালোকে চাওকচোন মই আনচাৰটো কোৱাৰ আগত আপোনালোকে ওলাব পাৰে নেকি এতিয়া আমি এই এই যে ডি যে আছে এই ডিৰ পৰা আমি চাওক এ ডিৰ কি হব এটো কি হব ডি ৰ মই ইকুৱেষ্ট সাইন দি দিছোঁ বাৰু একো নাই ডিৰ এ কি হব মানে ডিৰ পৰা আহিব চাওক আমাৰ এ ডিৰ পৰা আমাৰ এ ৰিলেশ্যনটো আমাৰ উলাব লাগে গতিকে আপোনালোকে চাওকচোন নিজে দি ডটাৰ কোন হয় চি হয় গতিকে ডটাৰ আৰু ডটাৰ ডটাৰ বা চন যিকোনো এটা হ'ব পাৰে ইহঁত দুটা কি হয় ব্ৰাদাৰ ছ্টাৰ হয় বা দুটাই ছিষ্টাৰ হ'ব পাৰে গতিকে ইহঁত দুটা যে ব্ৰাদাৰ এণ্ড ছিষ্টাৰ হয় বা দুটাই ছিষ্টাৰ হয় তাৰ মাদাৰ কোন হয় চি হয় আকচিৰ ফাদাৰ কোন হয় ডি হয় এতিয়া ডিৰ মানে কি হ'ব এইহঁতকেইটা বি আৰু এ কি হ'ব হয়তো গ্ৰেণ্ড চান হ'ব নহ'লে গ্ৰেণ্ড ডটাৰ হ'ব গতিকে আমাক যিহেতু ওলাব দিছে এৰ কথা এটো কি হয় এটো কি হয় এটো ফিমেল হয় গতিকে আল্টিমেটলি কি হ'ব এ হ'ব আনচাৰটো ডিৰ গ্ৰেণ্ড ডটাৰ কোন হ'ব এ হ'ব গতিকে আপোনালোকে অপশ্যনত চাওক অপশ্যন এতে আছে গতিকে এনেকুৱা টাইপৰ কুৱেশ্যনবিলাক আপোনালোকৰ কম্পিটিটিভ এক্সামত আহিব কাৰণ আপোনালোকে যদি ব্লাড ৰিলেশ্যনৰ কুৱেশ্যনবিলাক ছ'লভ কৰিব যায় তেতিয়াহ'লে আপোনালোকে অলপ বুজি পাই ল'ব লাগিব আমাৰ ছাইনবিলাক যিখিনি চাইন আমি ধৰি লৈছোঁ মই আকৌ কৈছোঁ আমি যিবোৰ চাইন দিছোঁ ইয়াতে প্লাছ মাইনাছ ইকুৱেল ছাইন বা কাৰচিনটো যিটো দিছোঁ ভাৰ্টিকেল লাইনৰ তাৰ এটা হৰিজেণ্টেল লাইনত গতিকে এই ছাইনবিলাক আমি জাষ্ট ধৰি লৈছোঁ কাৰণ আমি ছাইনবিলাক যদি ধৰি লওঁ তেতিয়াহ'লে আমাৰ এনেকৈ ডায়গ্ৰামটো বনাওঁতে অলপ ইজি হয় গতিকে এনেকৈ আমি প্ৰব্লেমবিলাক ছ'লভ কৰিব লাগিব গতিকে আশা কৰিছোঁ আপোনালোকে বুজি পাইছে দুই নম্বৰ এপ্লিকেশ্যনটো আমি নেক্সট যিটো প্ৰব্লেমছ আমি ল'ম চাওক এই প্ৰব্লেমছটো অলপ আগৰ দুটা এপ্লিকেশ্যনটো অলপ বেলেগ হয় ইয়াত আছে ইণ্ট্ৰডিউচিং এ মেন এ ওমেন চেট হিজ ৱাইফ ইজ দ্য অ'নলি ডটাৰ অফ মাই মাদাৰ হাউ ইজ দ্য ওমেন ৰিলেটেড টু দেট মেন চাওক এগৰাকী মানে মেনক এগৰাকী মানুহক ব্যক্তিক মানে ইন্ট্ৰডিউছ কৰি আছে এগৰাকী অমেনে কৈ আছে যে হিজ ৱাইফ মানে কৈছে এই মানুহজনৰ এই ব্যক্তিজনৰ ৱাইফ ইজ দ্য অ'নলি ডটাৰ মহিলাগৰাকী কৈ আছে যে এই মানুহজনৰ যিগৰাকী ৱাইফ আছে সেই ৱাইফ অনলি ডটাৰ অফ মাই মাডাৰ মোৰ মাকৰ মহিলাগৰাকীয়ে কৈ আছে যে মোৰ মাকৰ একমাত্ৰ ছোৱালীজনী বা ডটাৰ এই মানুহজনৰ কি হয় ৱাইফ হয় গতিকে ইয়াত কৈছে হাউ ইজ দ্য ওমেন ৰিলেটেড টু ডেট মেন তেতিয়াহ'লে এই মানুহজনৰ লগত এই অমেনগৰাকী যিগৰাকী অমেনে কৈ আছে তাৰ সম্পৰ্কটো কি আপনারে যদি অল্প ভাবি লয় এই অনলি আপনার আনসারটা সোমাই আছে এই অনলি যদি অনলি ডটার একমাত্র যদি গতি ই অনায় হলে আনসারটা মুখে মুখে উলাই যাব ওলাই যাব আর ইয়াত আমি এপ্লিকেশন সলভ করার প্রয়োজন নাই গতি আপনাদের নোচার আগতে যদি জানাব পারে তো ঠিকই আছে নহলে মই মমট সলভ করব চেষ্টা কর্মারি এপ্লাই কৰি প্রথম কিন্তু ইন্ট্রোডিউসিং এ মেন আমি লিখিলোঁ এতে মেন ইন্ট্রডিউসিং মানে যা ব্যক্তিক ইন্ট্রোডিউস করা হবো মেন ওকে এয়ার জেন্ডারটা আমি গম পাই গেল প্লাস দিল আর কি এ ওমেন মই ওমেন লিখিল এফালে লিখিল ওমেন এই যেনে আমি গম পাই গ'লো তাৰপিছত এট মেন এণ্ড ওমেন মই লিখিলোঁ তাৰপিছত কৈছে হিজ ৱাইফ এই মানুহজনৰ ৱাইফ যিগৰাকী হ'ব তেওঁ কি হ'ব অনলি ডটাৰ অফ মাই মাদাৰ মানে ওমেনগৰাকী কৈ আছে এই ব্যক্তিজনৰ যি যিগৰাকী ৱাইফ হ'ব তেওঁ কি হয় মোৰ মাকৰ একমাত্ৰ ছোৱালী মাদাৰ চাওক মানে কৈছে এই ওমেন গৰাকীৰ মাকৰ একমাত্ৰ ছোৱালীজনী এই মানুহজনৰ ৱাইফ হয় গতিকে মোৰ মাকৰ একমাত্ৰ ছোৱালীজনী যদি হয় তেতিয়াহ'লে আল্টিমেটলি কি হ'ম মই নিজে হ'ম গতিকে কি হ'ব এই মানুহজনৰ লগত ইয়াৰ সম্পৰ্কটো কি হ'ব চাওকচোন ইহঁত হাজবেণ্ড ৱাইফ হ'বনে নাই একদম চিম্পুল গতিকে ইয়াত কৈছে কুৱেশ্যনটো কৈছে এই মানুহজনৰ লগত মহিলাগৰাকীৰ সম্পৰ্ক কি হ'ব অপশ্যন চাওক আছে গ্ৰেণ্ড ডটাৰ আছে ৱাইফ আছে চন আছে আৰু আণ্ট আছে গতিকে আনচাৰটো অপশ্যন বি হ'ব একদম বহুত চিম্পুল গতিকে আপোনালোকে এই ব্লাড ৰিলেশ্যনৰ প্ৰব্লেমবিলাক অলপ মানে বুজিবলৈ চেষ্টা কৰিব কি কৈছে আৰু কেতিয়াবা কি হয় এই লাষ্ট যিটো ওলাব দিয়ে এনেকৈ ইয়াত কৈছে যে অমেন হাও অ'মেন ৰিলেটেড টু ডেট মেন গতিকে এই অমেন মানুহজনৰ লগত অমেনৰ কি সম্পৰ্ক আছে কিন্তু যদি আপুনি উল্টাকৈ ভাবি লয় যে অমেনৰ লগত এই মানুহজনৰ সম্পৰ্ক কি আছে যদি অপশ্যনত যদি হাজবেণ্ড থাকে তেতিয়াতো আপুনি হাজবেণ্ড দি দিব তেতিয়া আনচাৰটো ভুল হৈ যাব গতিকে কুৱেশ্যনটো কি বিচাৰিছে আপোনালোকে সেই কথাটোৰ ওপৰত গুৰুত্ব দিব গতিকে মই আৰু এটা এপ্লিকেশ্যন কৰিম এইটো ব্লাড ৰিলেশ্যনৰ ওপৰত আৰু ঠিক আছে প্ৰব্লেমছ টু আমি চাম এতিয়া যে অনিল ইন্ট্ৰডিউচিং এ গাৰ্ল ইন এ পাৰ্টি মানে এটা পাৰ্টিত অনিলে এগৰাকী ছোৱালীক ইণ্ট্ৰডিউছ কৰি আছে আৰু কৈ আছে এন ছেট শ্বি ইজ দ্য ৱাইফ অফ দ্য গ্ৰেণ্ড ছান অফ মাই মাডাৰ তেওঁ কৈছে মোৰ মাকৰ গ্ৰেণ্ড চানৰ ৱাইফ হয় এই ছোৱালীজনী গম পাইছেনে গতিকে মই অলপ বস্তুবিলাক এনেকৈ লিখিম প্ৰথম অনিল লিখিলোঁ অনিল অনিলৰ লগত অনিল কি জেণ্ডাৰটো গম পালে আপোনালোকে অনিল আৰু মই এইফালে গাৰ্ল ইয়া ছোৱালীজনীক লিখিলোঁ মই ইয়াতে মই এটা পাৰ্টিত এটা পাৰ্টিত অনিলে কি কৰি আছে এই ছোৱালীজনীক ইণ্ট্ৰডিউছ কৰি আছে কৈ আছে যে এই ছোৱালীজনীক কি হয় কৈছে শ্বি ইজ দ্য ৱাইফ অফ দ্য গ্ৰেণ্ড ছান অফ মাই মাদাৰ এতিয়া মই অনিলৰ মাকৰ কথা ইয়াত লিখিম যে অনিলৰ মাক এইটো মাদাৰ মাদাৰ কাৰ অনিলৰিলৰ মাকৰ অনিলৰ এনেকৈ হ'ব অনিলৰ মাকৰ গ্ৰেণ্ড চান গ্ৰেণ্ড চান মানে আল্টিমেটলি কি হ'ব অনিলৰ ছান হ'ব চাওকচোন এইটো ছান হ'ব কাৰ অনিলৰ চাওক অনিলৰ চন এই তাৰ মাকৰ কি হ'ব গ্ৰেণ্ড চান হ'বনে নাই গ্ৰেণ্ড চান হ'ব গতিকে এই গ্ৰেণ্ড ছানৰ ৱাইফ হয় এই ছোৱালীজনী এয়া চাওক গ্ৰেণ্ড ছানৰ ৱাইফ হয় ছোৱালীজনী গতিকে এইখিনি আছিল আমাৰ প্ৰব্লেমটো ডায়েগ্ৰামটো এইখিনি অনিলৰ মাকৰ গ্ৰেণ্ড চানৰ ৱাইফ হয় গতিকে অনিলৰ মাকৰ গ্ৰেণ্ড চান অনিলৰ ছান কি হ'ব কোন হ'ব এটা নাম একো লিখা নাই ওইদিকে অনিলৰ সান মই দৰি ইয়াতে অনিলৰ সান সন মাৰ কি হব গ্র্যান্ডசன் হব গতিকে তার wife হব এই সলিজনী গাল হব এটা আমা কোয়েশ্চনটো কি দিছে সাকছন হাউ ইজ অনিল রিলেটেড টু দা গাল এই সলিজনীৰ অনিল কি হব তেতিয়ালে গতিকে সাক অনিলৰ লগত আমাৰ এ কানেকচনটো তোলা লাগিব হনে কি হব সাকছন অনিলৰ ছনৰ ৱাইফ অনিলৰ কি হ'ব এতিয়া মই যদি অনিলৰ ফালৰ পৰা কওঁ অনিলৰ কি হ'ব ডটাৰিন ল' হ'ব যদি অনিলে আমাক যদি ওলাব দিয়ে যে অনিলৰ কি হয় ছোৱালীজনী তেতিয়াহ'লে ডটাৰিন ল' হ'ব আৰু ছোৱালীজনীৰ অনিল কি হয় আমাক কুৱেশ্যনটো দিছে যে ছোৱালীজনীৰ কি হয় অনিল গতিকে এইটো কি হ'ব আল্টিমেটলি কি হ'ব তাৰ হাজবেণ্ডৰ ফাদাৰ মানে কি হ'ব ফাদাৰ ইন ল' হ'ব গতিকে চাওকচোন এইটো কি হ'ব ফাদাৰ ইন ল'কে চাওক আমাৰ আনচাৰটো হৈছে এইটো ছোৱালীজনীৰ অনিল কি হয় ফাদাৰ ইন ল আমাৰ অপশ্যনত আছেনে চাওক ফাদাৰ ইন ল মাদাৰ ইন ল ডটাৰ ইন ল গতিকে আপোনালোকে এটা কথা মন ৰাখিব দেই এই লাষ্ট যিটো কুৱেশ্যন আছে যদি আপোনালোকে ভাবি লয় অনিলৰ ছোৱালীজনী কি হয় যদি তেনেকৈ ভাবি লয় তেতিয়া কিন্তু আপোনালোকৰ কুৱেশ্যন আনচাৰটো ভুল হৈ যাব কাৰণ আমাক গাৰ্ল ছোৱালীজনীৰ অনিল কি হয় সেইটো সুধিব সুধিছে আমাক গতিকে আল্টিমেটলি কি হ'ব আনচাৰটো ফাদাৰ ইন ল আৰু যদি ক'লেহেঁতেন হাউ ইজ গাৰ্ল ৰিলেটেড টু অনিল যদি কুৱেশ্যনটো লিখি লিখিলেহেঁতেন হাউ ইজ গাৰ্ল ৰিলেটেড টু অনিল তেতিয়াহ'লে কি হ'লহেঁতেন আনচাৰটো ডটাৰ ইন ল হ'লেহেঁতেন কিন্তু এতিয়া কি হ'ব ছোৱালীজনীৰ অনিল কি হয় ফাদাৰ ইন ল গতিকে আপোনালোকক মই চেষ্টা কৰিছোঁ বুজাবলৈ চাৰিটা প্ৰব্লেমক মই এপ্লাই কৰি মই গোটেইখিনি প্ৰব্লেম ছ'লভ কৰিছোঁ আৰু ইয়াৰ আৰু এটা পাৰ্ট আছে মই আৰু এটা পাৰ্টৰ ক্লাছ আপোনালোকক দিম আৰু সেই পাৰ্টটোত কিছুমান ছিম্বুল ইউজ কৰি কৰিব লাগে গতিকে আপোনালোকে সেই পাৰ্টটো মই পিছত দিম কিন্তু এই চাৰিটা এপ্লিকেশ্যন আপোনালোকক যদি ছ'লভ কৰে মই আশা কৰিছোঁ মোটামুটি আমাৰ যিখিনি ব্লা ব্লাড ৰিলেশ্যনৰ ওপৰত যিখিনি কুৱেশ্যন আহে সেই কুৱেশ্যনবিলাক আপোনালোকে ছ'লভ কৰিব পাৰিব গতিকে আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিছোঁ যদি ভিডিঅ'টো ভাল পাইছে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাই দিব কেনেকুৱা পাইছে আৰু যদি কিবা প্ৰব্লেম পাইছে আপোনালোকে সেইটোও জনাই দিব আৰু আমি আপোনালোকক এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ আপোনালোকক দিবলৈ চেষ্টা কৰিম যাতে আপোনালোক উপকৃত হয় থেংক ইউ